নমস্কাৰ। মই নম্ৰতাই দীপজ্যোতি নাথৰ লিখনিৰে এটি সুন্দৰ কবিতা আগবঢ়ালোঁ। মা। নাজানো মা, তোমাৰ মমতাৰ ছায়াত আঁঠু কাঢ়ি কাঢ়ি কেতিয়ানো এখোজ দুখোজকৈ আগুৱাই যাব পৰা হ'লোঁ। নিচুকনি গীতবোৰ মনত পৰে। মা, তুমিয়েই গাইছিলা। আজিও শুনো সেই নিচুকনি গীত, কিন্তু সেয়াই তুমি গোৱা নহয়। তোমাৰ অমিয়া সুৰ বিচাৰি নাপাওঁ তাত। পিতৃহীন মই সেই দুখৰ অনুভৱ কৰিবলৈ কেতিয়াও দিয়া নাই তুমি। আজিও তোমাৰ লগত খেলিবলৈ মন যায়, ল'ৰালিতে খেলা সেই খেল। আহা না মা, সোণ হালধীয়া সৰিয়হ তৰাত পখিলা ধৰোগৈ। বহুদিন হ'ল তোমাৰ সাদৰী মুখখন নোচোৱা। আহিছোঁ মা তোমাৰ ওচৰলৈ, মমতাৰে ভৰা তোমাৰ মুখনি।